كم هاي، إيكونيسي
ভাৰতীয় সেনাৰ অদম্য দেশপ্ৰেমৰ আধাৰত মই লিখা 1100 শাৰীৰ একেটা দীঘলীয়া কবিতা কাব্যগ্ৰন্থ সংকটৰ আশ্বদানত অপৰাজয় যোদ্ধা। এই কবিতাটি লিখাৰ মূলতঃ তিনিটা উদ্দেশ্য আছিল। এই কবিতাটোৰ জৰিয়তে অসমীয়া ভাষাৰ প্ৰচাৰ প্ৰসাৰ সমান্তৰালকৈ আমাৰ ভাৰতীয় সেনাই কিদৰে দেশখন ৰক্ষা কৰি আছে বা তেওঁলোকে কিমান ত্যাগ কৰিবলগীয়া হয়, কিমান কষ্ট স্বীকাৰ কৰিবলগীয়া হয়, সেই বিষয়টো প্ৰচাৰ প্ৰসাৰ কৰাৰ সমান্তৰালভাৱে এই কবিতা পুথিখন যিমান পাৰি বিক্ৰী কৰি ইয়াৰ পৰা পোৱা টকাৰে ভৱিষ্যতে বিভিন্ন লোকক আৰ্তজনক আৰ্থিকভাৱে কিছু হ'লে সহায় সহযোগিতা কৰাৰ লক্ষ্য আৰু উদ্দেশ্য আগত ৰাখি এই কবিতাটি লিখা হৈছিলে আৰু ইয়াক ছপা কৰি উলিওৱা হৈছে ইতিমধ্যে। আৰু এই কবিতা পুথিখন গোৱালপাৰা জিলাৰ সমান্তৰালভাৱে দক্ষিণ কামৰূপৰ বিভিন্ন প্ৰান্তত বিক্ৰী কৰি থকা হৈছে, বিশেষকৈ শিক্ষা অনুষ্ঠানসমূহ, বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান, আৰক্ষী থানা আৰু ইয়াৰ লগতে যিসমূহ আত্মসহায়ক গোট আছে তেওঁলোকৰ মাজত বিক্ৰী কৰা কৰি থকা হৈছে। আৰু দিনে ৰাতিয়ে মই মোৰ এইকেইটা লক্ষ্য আৰু উদ্দেশ্য পূৰণৰ বাবে দিনে ৰাতিয়ে এনেদৰে দক্ষিণ কামৰূপৰ লগতে গোৱালপাৰা জিলাৰ বিভিন্ন প্ৰান্তত ঘূৰি ফুৰিছোঁ আৰু কবিতা পুথিখন বিক্ৰী কৰিছোঁ। ইতিমধ্যে বিভিন্ন লোকে মোৰ এই যি যাত্ৰা, এই যাত্ৰাক সাফল্যমণ্ডিত কৰাৰ বাবে আগবাঢ়ি আহিছে, তেওঁলোককো এই চেগতে মই বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু সমান্তৰালভাৱে আমাৰ গ্ৰন্থপ্ৰেমী ৰাইজৰ সমূহ অসমবাসী গ্ৰন্থপ্ৰেমী ৰাইজৰ এই মোৰ এই যাত্ৰাত সহায় সহযোগিতা কৰিবলৈও বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ।